নমস্কাৰ আপোনালোক সকলোকে ADRE অন্য এটা ভিডিঅলৈ স্বাগতম আজি মই টিকৈ সম্ভাৱ্যপূৰ্ণ ইণ্ডিয়ান পলিটিৰ ওপৰত কোৱেশ্চন লৈ আনিছো মই যিকিটা আপোনালোকক কোৱেশ্চন কৰাইছো অলৰেডি ইণ্ডিয়ান পলিটিৰ ওপৰত বা আগলৈও যিকিটা কোৱেশ্চন কৰাম সেই কোৱেশ্চন কিটাত কৈ আৰু বেলেগ কোৱেশ্চন চাবলগীয়া আৰু একো নাথাকে ইণ্ডিয়ান পলিটিত গুটে কভাৰ হৈ যাব সো এই কোৱেশ্চন খিনি ভালকৈ চাব বেছি টাইম নলও জাস্ট অলপ এক্সপ্লেনেশন দি আমি আগবাঢ়ি যাম আজিৰ ভিডিওটোৰ আৰম্ভণিতে যি সকল আমাৰ লগত আজি পুন প্ৰথমবাৰ সংযোজিত হৈছে তেওঁলোকক জনাও যে আগন্তুক ADRE এক্সামৰ কাৰণে আমাৰ এটা ফুললি ডিজাইন কোৰ্স আমাৰ ওয়েবসাইটত উপলব্ধ হৈ আছে আপোনালোকে আমাৰ ওয়েবসাইট আজিয়ে ভিজিট কৰক আৰু যদি ইন্টাৰেষ্টেড হয় তেতিয়াহলে আমাৰ কোৰ্সটো পাৰচেজ কৰিব পাৰে ইয়াৰ প্ৰাইসটো অনলি 1499 रुपीस ৰাখা গৈছে বাকি কোৰ্স বিলাকৰ তুলনাত ইয়াৰ প্ৰাইসটো অতিকৈ সামান্য ৰাখা গৈছে যাতে সকলোৰে বাবে এফৰ্ডেবল হয় আৰু আপোনালোকে কোৰ্সটো পাৰচেজ কৰিলে 150 কৈ ওপৰত ভিডিওস পাব তাৰ লগত MCQ series mock test এই গুটেখিনি পাব আৰু এই কোৰ্সটো আপোনালোকৰ প্ৰিপাৰেচনটো এটা মানে পাৰফেক্ট গতি দিব বুলি মই আপোনালোকক ডাঠি ক'ব পাৰো আপোনালোকৰ যি সকলে আগন্তুক APSC ৰ কাৰণে প্ৰিপাৰেচন কৰি আছে সেই প্ৰিপাৰেচনক এটা গতি দিবলৈ এটা দিশ দিবলৈ আমাৰ ওয়েবসাইটত এটা কোৰ্স উপলব্ধ হৈ আছে আপোনালোকে এই কোৰ্সটো পাৰচেজ কৰি পেলাই ঘৰতে বহি APSC ৰ কাৰণে প্ৰিপাৰেচন কৰিব পাৰিব আৰু এই কোৰ্সটোত যদিও প্ৰিলিমছ ক্ৰ্যাশ কোৰ্স লিখা আছে ইয়াত মেইনছৰ 70% সিলেবাস কভাৰ হৈ আছে যেটো প্ৰিলিমছ আৰু মেইনছৰ কম্বাইন্ড সিলেবাস দুইটা মানে কমন হৈ যায় আৰু যিখিনি এক্সট্ৰা সেগমেন্ট থাকে সেইখিনিও আমাৰ ওয়েবসাইটত উপলব্ধ আছে আৰু যাৰ সি সেটৰ প্ৰবলেম আছে জুনে ধৰি সি সেটৰ কাৰণে ক্লিয়াৰ কৰিব পৰা নাই বা সি সেটৰ তেওঁলোক উইকনেস হয় সি সেটটো তেওঁলোকৰ কাৰণে স্পেশালি ডিজাইনড এটা কোৰ্স আমাৰ ওয়েবসাইটত উপলব্ধ হৈ আছে আপোনালোকে আজি আমাৰ ওয়েবসাইট ভিজিট কৰক আৰু এই কোৰ্স কিটা পাৰচেজ কৰি নিজৰ কৰি লওক আৰু আপোনালোকৰ প্ৰিপাৰেচনটো ষ্টাৰ্ট দিও অতি সোনকালে APSC নোটিফিকেশন আহি আছে সো আপোনালোকে আপোনালোকৰ প্ৰিপাৰেচনটো ৰখাই নথব নোটিফিকেশন আহিলে কৰিম বুলি নাথাকিব এতিয়া পাই ষ্টাৰ্ট দি দিও কাৰণ APSC হয় এতিয়া আজিৰ ফাৰ্স্ট কোৱেশ্চনটো চাও ইণ্ডিয়ান পলিটিৰ যে The design of the national flag was adopted by the Constituent Assembly of India in which of the following day? মানে বৰ্তমান সময়ত আমাৰ যিখন ন্যাশনাল ফ্ল্যাগ ইন্ডিয়ান ন্যাশনাল ফ্ল্যাগ খনৰ যেটো ডিজাইন সেই ডিজাইনটো কনস্টিটিউয়েন্ট অ্যাসেম্বলিয়ে কোনটো সংবিধান সভায় মানে কোনটো ইয়েৰত আৰু কেতিয়া মানে কি কৰিছিলে এডপ্ট কৰিছিলে ইয়াৰ শুদ্ধ উত্তৰটো কওকচোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জুলাই 1947 জুলাই 1940 মানে 22 জুলাই একচুয়ালি 22 জুলাই দিনাখন কি কৰিছিলে কনস্টিটিউয়েন্ট অ্যাসেম্বলিয়ে এই আপোনাৰ যিখন আমাৰ ন্যাশনাল ফ্ল্যাগৰ ডিজাইনটো এডপ্ট কৰিছিলে এতিয়া ইয়াত আৰু দুটামান কোৱেশ্চন আপোনালোকে জানি থোৱাটো ভাল যে আমাৰ এই ন্যাশনাল ফ্ল্যাগখনৰ ডিজাইনাৰ কোন বাৰু কোনে ডিজাইন কৰিছিল কওকচোন পিংগালি ভেংকায়া তে অন্ধ্ৰ প্ৰদেশৰ পৰা আছিল ভেংকায়া ঠিক আছে পিংগালি ভেংকায়া তেও এটো ডিজাইন কৰিছিল আৰু তেও ডিজাইন কৰিবলৈ দায়িত্ব কোনে দিছিল মহাত্মা গান্ধীয়ে দায়িত্ব দিছিল 1921 কংগ্ৰেছ সেশনত যদি এই পতাকাখন তেওঁলোকে হোস্ট কৰিব পাৰে তাৰ কাৰণে তেওঁ দায়িত্ব দিছিল যদিও সেই সময়ত পতাকাখন বনাই পেলাই নহলগে পিছত গৈ পেলাই এই পতাকাখনকে পিংগলি বেংকাই বনোৱা পতাকাখনকে কি কৰিছে আমাৰ ন্যাশনাল ফ্ল্যাগ হিচাপে এডপ্ট কৰিছে আৰু এটা ইম্পৰ্টেন্ট কথা মনত ৰাখিব আমাৰ যে ন্যাশনাল ফ্ল্যাগৰ মাজত যে হুইলটো আছে আগতেটো হুইল নাছিল মহাত্মা গান্ধীয়ে কি কৰিছিলে মহাত্মা গান্ধীয়ে সাজেষ্ট কৰিছিল যে ৰেড গ্ৰীন আৰু হোৱাইট কালাৰ থাকিব ষ্ট্ৰিপ কিটা থাকিব আৰু তাৰ মাজত কি থাকিব চৰখা মানে জটৰৰ ছবিটো থাকিব হয় না কিন্তু পিছত জটৰৰ ছবিটোক ৰিপ্লেস কৰি যে আমাৰ অশোক চক্ৰটো দিয়া গৈছিল এই অশোক চক্ৰটো দিয়াটো কাৰ আইডিয়া আছিল জানেনে এটো এটা কোৱেশ্চন আহিব পাৰে ন এটো আছে ডক্টৰ ভীমৰাও আম্বেদকাৰৰ আইডিয়া আছিল যে তাত অশোক চক্ৰটো দিয়াটো ক্লিয়াৰ এটা বুজি পালে এটা সাকশন the constitution of India borrowed the scheme of Indian federation from which of the following country মানে আমাৰ যি ফেডাৰেল স্ট্ৰাকচাৰ বুলি কোৱা হয় না ফেডাৰেল স্ট্ৰাকচাৰ মানে কি ফেডাৰেল স্ট্ৰাকচাৰৰ আন্ডাৰ আমাৰ পাৱাৰ ডিভিজন আছে ন ইউনিয়ন গভৰ্নমেন্ট আৰু ষ্টেট গভৰ্নমেন্ট বিলাকৰ মাজত কি আছে পাৱাৰ ডিভিজন আছে মানে কিছুমান সাবজেক্ট ডিভিজন আছে যে সেই সাবজেক্ট খিনিত অকল ইউনিয়ন গভৰ্নমেন্টে ল বনাব পাৰিব আৰু এইখিনি সাবজেক্টত অকল ষ্টেট গভৰ্নমেন্টে ল বনাব পাৰিব তেনেকুৱাকে ডিভিজন আছে এটোকে ফেডাৰেল স্ট্ৰাকচাৰ বুলি কোৱা হয় আৰু এই ফেডাৰেল স্ট্ৰাকচাৰটো যেটো আছে আমাৰ ইন্ডিয়ান কনস্টিটিউশনত যেটো লোৱা গৈছে এটো তলত দিয়া কোনটো মানে কনস্টিটিউশনৰ পৰা লোৱা গৈছে USA কনস্টিটিউশন কানাডা আয়াৰল্যান্ড UK ইয়াৰ ভিতৰত চাওক ইয়াৰ ভিতৰত USA ফেডাৰেল হয় কানাডাও ফেডাৰেল হয় না উচ্চআচৰিকে USA কানাডা আছে কিন্তু USA আৰু কানাডাৰ ফেডাৰেল সিস্টেমটোৰ ডিফাৰেন্স এটা আছে ডিফাৰেন্সটো এটো যে USA ৰ যেটো ফেডাৰেল স্ট্ৰাকচাৰ আছিল সেই ফেডাৰেল স্ট্ৰাকচাৰটোত না USA প্ৰথম 13খন ষ্টেট লগ লাগি পেলাই তেওঁলোকৰ মাজত মানে ট্ৰিটি সাইন কৰি পেলাই এটা জয়েন হৈ পেলাই এখন ষ্টেট বনাইছিল আৰু কেনেকুৱা এটা ফেডাৰেল স্ট্ৰাকচাৰ আছে USA কিন্তু কানাডাৰ ফেডাৰেল স্ট্ৰাকচাৰটো অলৰেডি আছে গোটেই কান্ট্ৰিখন তাৰ মাজত সৰুকে ভাগ কৰি দিয়া আছে
যেনেকৈ আমাৰ ইণ্ডিয়াত হয় সেইটো কাৰণে আমাৰ কব পাৰো যে আমাৰ যেটো ফেডাৰেল স্ট্ৰাকচাৰ আছে স্ট্ৰাকচাৰটো কোৰপৰা লোৱা গৈছে কানাডাৰ ফেডাৰেল স্ট্ৰাকচাৰৰ পৰা লোৱা গৈছে আৰু এই স্ট্ৰাকচাৰটোত মানে সেন্ট্ৰেল গভৰ্নমেন্টটো বেছি পাৱাৰফুল হয় ষ্টেট গভৰ্নমেন্টৰ কম্পেৰিজনত সো সেন্ট্ৰেল গভৰ্নমেন্টক বেছি পাৱাৰ দিয়া যায় এতিয়া আমাৰ যি ষ্টেট লিষ্ট আছে বা সেন্ট্ৰেল লিষ্ট ইউনিয়ন লিষ্ট আছে সেই লিষ্টত এতিয়া চাব গলে আমি তেতিয়া গম পাওঁ যে ষ্টেট লিষ্টৰ আইটেমছ কিমান আছে 61 টা কিন্তু ইউনিয়ন লিষ্টৰ আইটেমছ আছে 100 টা তাৰ মানে কি ইউনিয়ন গভৰ্নমেন্টৰ আন্ডাৰ বেছি পাৱাৰ দি দিয়া গৈছে না আৰু এটা কথা মনত ৰাখিব এই ষ্টেট লিষ্ট ইউনিয়ন লিষ্ট কনকাৰেন্ট লিষ্ট এটো কোনটো শেডিউলত মেনশন কৰা আছে 7 শেডিউলত 7 শেডিউল ঠিক আছে এটো এটা মনত ৰাখি লব ক্লিয়াৰ The next question, the Indian constitution closely follows the constitutional system of following country মানে তলত দিয়া কোনখন কান্ট্ৰিৰ কনস্টিটিউশনাল সিস্টেমটোক ইন্ডিয়ান কনস্টিটিউশনে মানে বেছিকে ফলো কৰিছে ইয়াত কি কি আছে ককচোন ইউএসএ ইউকে সুইজাৰল্যান্ড ৰাছিয়া মানে ইয়াৰ ভিতৰত আমাৰ কোৰ পৰা প্ৰভিজনছ আনিছে ইউএসএ পৰা আনিছে ৰাছিয়া মানে তেতিয়া ইউএসএসআৰ আছিল ন ইউএসএসআৰ ৰ কনস্টিটিউশনৰ পৰা আনিছে ইউকে কনস্টিটিউশনৰ পৰা আনিছে হয় না কিন্তু ইয়াৰ ভিতৰত সবতকে মানে কোনটো কনস্টিটিউশনৰ পৰা বেছি ফিচাৰ্স মানে কি কৈছে ফলো কৰা যায় হেটো হৈছে ইউকে ৰ কনস্টিটিউশন কিহৰ কাৰণে ইউকে ৰ কনস্টিটিউশন কাৰণ আমাৰ কনস্টিটিউশন খন বনাওতে গভৰ্নমেন্ট অফ ইন্ডিয়া এক 1935 ৰ পৰা বহুতবোৰ প্ৰভিজনছ আনা গৈছিল আৰু যেহেতু অলৰেডি আমাৰ ইন্ডিয়া ব্ৰিটিছৰ আন্ডাৰ আছিল সো ব্ৰিটিছৰ যেটো সিস্টেম আছিল এডমিনিষ্ট্ৰেটিভ সেই সিস্টেমটোৱে ইন্ডিয়া থাকি গল হয় না নহয় আৰু আমি কি আনিছো ইউকে পৰা আমি বাইক্যামেৰালিজম আনিছো সিঙ্গল সিটিজেনশিপ আনিছো তাৰছত পাৰ্লিয়ামেন্টাৰী প্ৰিভিলেজেস আনিছো পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্ট আনিছো তাৰছত এক্সিকিউটিভ ফৰ্ম অফ গভৰ্নমেন্ট যেটো আমাৰ মানে legislature executive যেটো হাৰমনি আছে এই গুটেইখিনি বস্তু কিৰ পৰা আনা গৈছে ইউকে ৰ পৰা আনা গৈছে ইয়াৰ শুদ্ধ উত্তৰটো ইউকে Next question, which of the following is a feature common to both the Indian Federation and the American Federation? Edia khudise tolot dia kuntu mane characteristics boishishto Indian Federation aru American Federation duitare majot common hoy moi apnalok kolue je Indian Federation aru American Federation majot difference ase mane ami car federation to mane follow korisu Canada Federation system to follow korisu no aru eta kotha mon koibo India kintu constitution or kunu provision of federal word to mention nai Union of India বুলি মেনশন আছে কিন্তু ফেডাৰেশন অফ ইন্ডিয়া বুলি মেনশন নাই হেতু আপোনালোকে মনত ৰাখিব যদি কোৱেশ্চন আহি যায় যে তলত দিয়া কোনটো ওয়ার্ড নাই তেতিয়া ফেডাৰেল ওয়ার্ডটো নাই বুলি কব পাৰিব যদি বাকি কিটা আছে ওকে ইয়াৰ ভিতৰত এতিয়া ককচোন কোনটো আমাৰ কমন পৰি যায় ইন্ডিয়ান ফেডাৰেশন অফ ইউএসএ ফেডাৰেশন অফ আন্ডাৰ সো সিঙ্গল সিটিজেনশিপ এটো জানো হ'ব কাৰণ আমাৰ ইন্ডিয়া জানো সিঙ্গল সিটিজেনশিপ আছে মানে ইন্ডিয়াত সিঙ্গল সিটিজেনশিপ আছে কিন্তু আমেৰিকাত সিঙ্গল সিটিজেনশিপ নাই আমেৰিকাত ফেডাৰেল সিটিজেনশিপ আছে কিন্তু আমাৰ ইন্ডিয়াত অকল এটাই সিটিজেনশিপ যে আমি ইন্ডিয়ান বুলি হয় না এটো কাৰণে এটো ফিচাৰ নহয় ডুৱেল জুডিচিয়াৰি আমাৰ ইন্ডিয়াত কি আছে আমাৰ ইন্ডিয়াত ইন্টিগ্ৰেটেড আৰু ইন্ডিপেন্ডেন্ট জুডিচিয়াৰি যে আমাৰ ইন্ডিপেন্ডেন্ট জুডিচিয়াৰি কি হৈছে কাৰণ আমাৰ জুডিচিয়াৰি এক্সিকিউটিভ আৰু লেজিসলেটিভৰ পৰা ইন্ডিপেন্ডেন্ট কিন্তু ইন্টিগ্ৰেটেড হয় যেনেকৈ সুপ্ৰিম কোৰ্ট হাই কোৰ্ট তাৰপিছত ডিস্ট্ৰিক্ট কোৰ্ট এনেকৈ লোৱাৰ কোৰ্টছ বিলাক থাকি যাব হয়নে এটো ইন্টিগ্ৰেটেড হয় কিন্তু ইউএসএ ডুৱেল মানে জুডিচিয়াৰি আছে যেনে ষ্টেট গভৰ্নমেন্টৰ ল বিলাক ষ্টেট গভৰ্নমেন্টৰ জুডিচিয়াৰিয়ে কৰে আৰু ইউনিয়ন গভৰ্নমেন্টৰ ল বিলাক ইউনিয়ন গভৰ্নমেন্টৰ আন্ডাৰ থকা জুডিচিয়াৰিয়ে কৰে এতিয়া ইউনিয়ন গভৰ্নমেন্টৰ ল বিলাক ইমপ্লিমেন্ট কৰিবলৈ জুডিচিয়াৰি বেলেগ ষ্টেট গভৰ্নমেন্টৰ ল বিলাক ইমপ্লিমেন্ট কৰিবলৈ জুডিচিয়াৰি বেলেগ সো আমেৰিকাত ডুৱেল জুডিচিয়াৰি আছে কিন্তু ইন্ডিয়াত ইন্ডিপেন্ডেন্ট আৰু ইন্টিগ্ৰেটেড জুডিচিয়াৰি মানে সিঙ্গল জুডিচিয়াৰি আছে সো এটো অপচনো ক্যান্সেল তাৰ পিছত থ্ৰী লিষ্ট ইন দা কনস্টিটিউশন সো থ্ৰী লিষ্ট ইন দা কনস্টিটিউশন যেনেকৈ ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট কনকাৰেন্ট লিষ্ট আছে হেতু কাৰণে আমেৰিকাত কিন্তু থ্ৰী লিষ্ট নাই হেতু কাৰণে এটো ক্যান্সেল তাৰ পিছত আছে দা ফেডাৰেল সুপ্ৰিম কোৰ্ট টু ইন্টাৰপ্ৰেট কনস্টিটিউশন মানে ইয়াত আমাৰ শুদ্ধ উত্তৰটো কোনটো জানেনে এডু যে কনস্টিটিউশনক ইন্টাৰপ্ৰেট কৰিবৰ কাৰণে আমাৰ ইয়াত কি আছে এখন ফেডাৰেল কোৰ্ট আছে সুপ্ৰিম কোৰ্টে ফেডাৰেল কোৰ্ট হিচাপে কাম কৰে কনস্টিটিউশনক ইন্টাৰপ্ৰেট কৰিবৰ ক্ষেত্ৰত আৰু আমেৰিকাটো তেনেকুৱাকে ফেডাৰেল কোৰ্টে কি কৰে কনস্টিটিউশনক ইন্টাৰপ্ৰেট কৰে সো আপোনালোকে শুদ্ধ উত্তৰটো কোনটো মাৰ্ক কৰিব ডি টু মাৰ্ক কৰি লব আৰু ইয়াত যে মই আপোনাৰ লিষ্ট কিটা কথা কৈছিলো কনকাৰেন্ট লিষ্টটো মই নাই বুলি কৈছিল ন আমেৰিকাত এটা কনকাৰেন্ট লিষ্টটো কোৰ পৰা লোৱা গৈছে হেতু আপোনালোকে মন কৰিব কনকাৰেন্ট লিষ্টৰ কনসেপ্টটো অষ্ট্ৰেলিয়াৰ পৰা লোৱা গৈছে It has also next question, which article of Indian Constitution prohibits discrimination on grounds of religion, race, caste, sex and place of birth? ইয়াত এটা বস্তু মনত ৰাখিব যে ইয়াত যে কৈছে যে তলত দিয়া কোনটো আৰ্টিকেলত এটো মেনশন আছে যে আমাৰ ইন্ডিয়ান কনস্টিটিউশনত ডিসক্ৰিমিনেশন কৰিব নোৱাৰে কিন্তু ইয়াত প্ৰভিজন কেটামান আছে
ৰিলিজনত কৰিব নোৱাৰিব ৰিলিজনৰ ক্ষেত্ৰত ডিসক্ৰিমিনেট কৰিব নোৱাৰিব ৰেছৰ ক্ষেত্ৰত ডিসক্ৰিমিনেট কৰিব নোৱাৰিব কাষ্টৰ ক্ষেত্ৰত ডিসক্ৰিমিনেট কৰিব নোৱাৰিব সেক্সৰ ক্ষেত্ৰত মেল নে ফিমেল নে ট্ৰান্সজেন্ডাৰ হেতু ক্ষেত্ৰত ডিসক্ৰিমিনেট কৰিব নোৱাৰিব আৰু প্লেস অফ বাৰ্থ মানে ক'ত জন্ম হৈছে হেতু ওপৰত ডিসক্ৰিমিনেট কৰিব নোৱাৰিব কিন্তু আদাৰ প্ৰভিজনছত এই পাঁচটাৰ বাহিৰে বেলেগ প্ৰভিজনছত ডিসক্ৰিমিনেট কৰিব পাৰে মানে ইয়াৰ অৰ্থটো এইটো যে বাকি প্ৰভিজনত ডিসক্ৰিমিনেট কৰিব পাৰে যেনে ইকোনমিক ষ্টেটাছৰ ওপৰত ডিসক্ৰিমিনেট কৰিব পাৰে এনেকুৱা কিছুমান প্ৰভিজনত ডিসক্ৰিমিনেট কৰিব পাৰে যাব কিন্তু এই যিকিটা মেনশন দিয়া আছে হে পাঁচটা প্ৰভিজনত মানে ডিসক্ৰিমিনেট কৰিব নোৱাৰিব এতিয়া ককচোন তলত দিয়া কোনটো আৰ্টিকেলত আছে এটো পাৰিবনে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আৰ্টিকেল 15 আৰ্টিকেল 15 ত আছে হয়নে নহয় এতিয়া আৰ্টিকেল 25 টো কিহৰ লগত ৰিলেটেড ককচোন আৰ্টিকেল 25 টো আমাৰ মানে ৰাইট টু ফ্ৰীডম অফ ৰিলিজন তাৰ লগত ৰিলেটেড আৰ্টিকেল 25 টু 28 লৈকে আৰ্টিকেল 19 টো কিহৰ লগত ৰিলেটেড আৰ্টিকেল 19 টো আমাৰ ফ্ৰী ৰাইট টু ফ্ৰীডম ওপৰত ৰিলেটেড হয় না নহয় আৰু আৰ্টিকেল 13 ত কি মেনশন কৰা আছে আৰ্টিকেল 13 ত কৈছে যে আমাৰ ইন্ডিয়ান কনস্টিটিউশন খন যেতিয়া এডপ্ট হৈছিল তাৰ আগলৈকে যিবিলাক ল আছিল যিবিলাক আগতে ল বিলাক আছিল সেই ল বিলাকে যদি আমাৰ যেটো আৰ্টিকেল 13 কোনটো পাৰ্ট মানে পাৰ্টৰ ভিতৰত পৰে পাৰ্ট 3 ভিতৰত পৰে এটা পাৰ্ট 3 ৰ যদি কোনো এটা প্ৰভিজনক ভায়োলেট কৰে তেতিয়া হলে সেই আগতে উপলব্ধ থকা সেই যিবিলাক ল বিলাক থাকিব সেই ল বিলাক কি হৈ যাব নাল এণ্ড ভয়েড হৈ যাব হেতু মেনশন আছে আৰ্টিকেল 13 ত সো ইয়া শুদ্ধ উত্তৰটো কি আৰ্টিকেল 15 আৰ্টিকেল বিলাক মনত ৰাখিব দে ইম্পৰ্টেন্ট আৰ্টিকেল বিলাক Next question, which of the following is the source of authority of the constitution? এতিয়া খুদিছে যে আমাৰ কনস্টিটিউশন খনৰ source of authority কোন মানে আমাৰ কনস্টিটিউশন খনে ইয়াৰ পাৱাৰ কোৰ পৰা ডেৰাইভ কৰে কি আছে the houses of parliament the people of India Independence Act of 1947 and Supreme Court of India ইয়াৰ শুদ্ধ উত্তৰটো ককচোন কনস্টিটিউশন মেনশনে কৰা আছে যে আমাৰ কনস্টিটিউশনে কোৰ পৰা আনে people of India পৰা পাৱাৰ ডেৰাইভ কৰে এটা কনস্টিটিউশন খনৰ আপোনাৰ অবজেক্টিভ কি ইয়াৰ অবজেক্টিভ কিটা মনত ৰাখিব ই কি কৰিব কনস্টিটিউশনৰ মেইন অবজেক্টিভ হৈছে যে জাস্টিস ইকুৱেলিটি লিবাৰ্টি ফ্ৰেটাৰ্নিটি এই কিটা কি কৰে ডেলিভাৰ কৰে আৰু কনস্টিটিউশনৰ ফিচাৰ্স কেনেকুৱা হয় টাইপটো কেনেকুৱা হয় সোভাৰেন সোশ্যালিষ্ট সেকুলাৰ ডেমোক্ৰেটিক ৰিপাব্লিক হয় ক্লিয়াৰ বুজি পালে Next question Article 17 of the Constitution of India deals with the abolition of which of the following মানে Article 17 টো যে আছে এই Article 70 টোৱে তলৰ কোনটোৰ abolitionৰ ক্ষেত্ৰত জড়িত কি আছে slavery bonded labor untouchability নে sati ইয়াৰ শুদ্ধ উত্তৰটো কওকচোন Article 17 কিহৰ আন্ডাৰত পৰি যায় কওকচোন right to equality আন্ডাৰত পৰি যায় না Article 14 অফ Article 18 লৈকে right to equality আন্ডাৰত পৰি যায় ইয়াত কোনটো হ'ব Article 17 actually untouchability যি আগতে আছিল ন যি আমাৰ কাষ্ট সিস্টেমৰ সবতকে মানে বেয়া এটা উদাহৰণ বুলি কব পাৰি হে উদাহৰণৰ আন্ডাৰত আমি আনটাচেবিলিটি কব পাৰো এনেকুৱা মানে কাহিনী আছে মই আম্বেদকাৰৰ এখন কিতাপ আছিল কিতাপখনৰ ওপৰত এনিহিলেশন অফ কাষ্ট বুলি এখন কিতাপ আছে তাত পঢ়িছিলো যে এনেকুৱা হৈছিল আগতে বুলে মহাৰাষ্ট্ৰত মানে কোনো এটা ঠাইত মানে কি কৰিছিল যিবিলাক আমাৰ দলিত কমিউনিটি আছে সেই দলিত কমিউনিটিৰ মানুহখিনিয়ে মানে কি কৰিছিল ধৰিলক এনেকে এটা হেৰি লৈ যাব লাগিছিল যেতিয়া তেওঁলোকে ৰাস্তাত খুজকাহে সেই ৰাস্তাত মানে তেওঁলোকৰ ডিঙিত এটা পাত্ৰ এটা বান্ধি লৈ যাব লাগিছিল কাৰণ তেওঁলোকে কটো থু পেলাব নোৱাৰে থু পেলালে মানে সেই পাত্ৰটো পেলাব লাগিব ভাবকচোন মানৱীয়তাৰ নামত কিমান জঘন্য বস্তু এটা চলি আছিল আৰু আজিও কিছু অঞ্চলত চলি আছে হেতু কাৰণে আমি আমাৰ কনস্টিটিউশনেও কৈছে যে এই আনটাচেবিলিটিটো কি কৰিব লাগে আমি এবলিশ কৰিব লাগে Next question who was associated with the preparation of the draft of the preamble এতিয়া খুদিছে the preamble ৰ যি draft আছিল drafter লগত preparationৰ লগত তলত দিয়া কোনজন ব্যক্তি জড়িত ৰাজেন্দ্ৰ প্ৰসাদ জৱাহৰলাল নেহৰু ডক্টৰ বি আৰ আম্বেদকাৰ নে এম এন ৰয় কোন জড়িত হৈ আছিল ককচোন ইয়া শুদ্ধ উত্তৰ হৈছে জৱাহৰলাল নেহৰু মানে জৱাহৰলাল নেহৰুৱে 13 ডিসেম্বৰ 1946 ত কেতিয়া 1946 ত কি কৰিছিলে 13 ডিসেম্বৰ 1946 ত এখন অবজেক্টিভ ৰিজলিউশন দিছিল অবজেক্টিভ ৰিজলিউশন ঠিক আছে অবজেক্টিভ ৰিজলিউশন খন ইন্ট্ৰোডিউস কৰিছিলে কনস্টিটিউশন এসেম্বলি আৰু এই অবজেক্টিভ ৰিজলিউশন খন পিছত গৈ পেলাই কি হৈছে আমাৰ প্ৰিএম্বল হৈ গৈছে আৰু এই অবজেক্ট কেতিয়া এডপ্ট কৰিছিলে 22 জানুৱাৰী 1947 ত ইয়াক এডপ্ট কৰিছিলে প্ৰিএম্বল হিচাপে ঠিক আছে আৰু এইখন কোনে মানে ইন্ট্ৰোডিউস কৰিছিল জৱাহৰলাল নেহৰুৱে ইন্ট্ৰোডিউস কৰিছিল এই বস্তুটো মনত ৰাখিব অবজেক্টিভ ৰিজলিউশন খনে পিছত গৈ পেলাই আমাৰ কি হৈছে প্ৰিএম্বল হৈ গৈছে
Next question, in which case did the Supreme Court restore the primacy of the fundamental rights over the directive principles of state policy? মই যে অলপ আগতে কৈছিলো directive principles of state policy আপোনাৰ কেতিয়া আহিছে চম্পকম দৰাইজন কেস 1951 ত কৈছিল যে আপোনাৰ DPSP ত কৈ আপোনাৰ ফান্ডামেন্টাল ৰাইটস বিলাক ওপৰত থাকে পজিশনটো ওপৰত এতিয়া কৈছিল তলত দিয়া কোনটো কেছত মানে সুপ্ৰিম কোৰ্টে ৰিস্টোৰ আকৌ তাক মানে কি কৰিছিল ৰিএফাৰ্ম কৰিছিল যে না এইটোৱে হ'ব লাগিব ইয়া শুদ্ধ উত্তৰটো আছে গোলকনাথ কেস 1967 ত কৈছিলে মই ৰাখিব হা গোলকনাথ বাকি কিটাটো কৈছিলে কিন্তু গোলকনাথ কেসটো ফাৰ্স্ট আহিব না 1951 ৰ পিছত হেতু কাৰণে এটো অপচনত পৰিব শুদ্ধ উত্তৰ which of the following rights conferred by the constitution of India is also available to non citizens এটা কৈছে যে non citizenৰ কাৰণেও কোনটো ৰাইট দিয়া আছে এটা মই আপোনাক কি কৈছিলো citizenৰ কাৰণে কোনকিটা আছে article 15 article 16 article 19 না article 29 to 30 একিটা আছে only citizenৰ কাৰণে বাকি কিটা non citizenও পায় হয় না এটা কওকচোন right to constitutional remedies এটো freedom to speech freedom to move and settle in any part of country na freedom to acquire property non citizenor kane acquire property koribo noare ঠিক আছে move and settle in any part of the country এটোই নোয়ারে হয় না তেওঁলোকে নোয়ারে ইয়াৰ শুদ্ধ উত্তৰটো কওকচোন যেহেতু আৰ্টিকেল 19 টো আপোনাৰ only citizenৰ কাৰণে আছে freedom of speech টো ক'ত পৰি যায় আৰ্টিকেল 19 ৰ আন্ডাৰ পৰি যায় তাৰপিছত move and settlement এটো কিহত পৰি যায় আৰ্টিকেল 19 ৰ আন্ডাৰ পৰি যায় acquire property টো এটোটো নহয় সো ইয়াৰ শুদ্ধ উত্তৰ আছে right to constitutional remedies এটো আছে available to non citizens etu non citizenor kane available ase so yar shuddha uttor hoise right to constitutional remedies kan constitutional remedies khini both apnar kar kane ase citizenor kane ase non citizenor kaneo ase so ajilo imane aru jodi video tur pora kiba upokar hoa jen paise tetia hale mor video tu like koribo subscribe koribo comment koribo keneka paise etu jonabo aru tar logote share koribole napaharibo share korok jata sokolue pae aru mor ei kosto khini jate mo olopman mane sokolur kane হয় আৰু সকলোৰে কানে কি হয় তাৰ পৰা বেনিফিট লাভ কৰিব পাৰে আৰু মোৰ কষ্টখিনিক এটা মানে সাৰ্থকতা দিয়ক আৰু সো আজিলৈ ইমানে আহো ধন্যবাদ